পোনপ্ৰথমতে আপোনালোকক লগতে নাহৰগুৰি আঞ্চলিক মিনোদয়ন সমিতিৰ সমূহ বিষয়বীয়াক এই বমানী বিলৰ সমীপত উপস্থিত হোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ দুদিনমান আগতে এটা কথা আমি গম পাইছোঁ কোনোবাই দুষ্কৃতিকাৰী ব্যক্তিয়ে ৰাতি এই ডাঙৰ গাড়ীৰে আহি লৈ আহি ইয়াতে যথেষ্ট জাবৰ এই বমানী বিলখনত পেলাই দিছে আমি সকলোৱে জানো এই বিলখনৰ প্ৰতি সমগ্ৰ ডিমৰীয়াবাসী ৰাইজৰ আৱেগ এটা জড়িত হৈ আছে আমি সকলোৱে জানো ইয়াত বিভিন্ন ধৰণৰ মাছ কাছত বসবাস কৰে সময়ে সময়ে ইয়াত নানান ধৰণৰ বাহিৰা বিভিন্ন ধৰণৰ পৰিভ্ৰমী ইয়াত পক্ষী দেখিবলৈ পোৱা যায় আৰু এনে অৱস্থাত কোনোবা দুষ্কৃতিকাৰীয়ে ডাঙৰ গাড়ীৰে আহি একদম বহু ইয়াত জাবৰ জোথৰ পেলাই দিছে ইয়াত কাছৰ বটল আছে লহাৰ টুকুৰা আছে প্লাষ্টিক বটল আছে বিয়েৰ তথা ঠাণ্ডাৰ এই কেন আছে প্লাষ্টিকৰ টোপোলা আছে এনেকুৱা যদি তেওঁলোকে এইবিলাক কৰে তেতিয়া বিলখন একদম নষ্ট হৈ যাব সেইকাৰণে আজি আমি কিছুমান সচেতন ব্যক্তি লৈ গতিকে লগতে নাহৰগুৰি আঞ্চলিক বিনয়ন সমিতিৰসমূহ বিষয়ববীয়া আৰু গোমৰীয়াৰ স্থানীয় ৰাইজ গোটেই ইয়াতে মিলিত হৈছোঁ আৰু আমি এতিয়া চিন্তা এটা চিন্তা চৰ্চা কৰিছোঁ আজিয়ে আমি স্থানীয় আৰক্ষী থানাত আমি এজাহাৰ এখন দিম আৰু লগতে ৰাজচক্ৰ বিষয়া মহোদয়ক অনুৰোধ জনাম আৰু লগতে আপোনালোকৰ জৰিয়তে স্থানীয় বিধায়ক তথা মুখ্যমন্ত্ৰীলৈ এটা অনুৰোধ জনাইছোঁ অতি সোনকালে এই দোষীক কৰায়ত্ব কৰি উচিত শাস্তি তেওঁক দিব লাগে আৰু লগতে তেখেতৰ জৰিয়তে এই গোটেইখিনি ইয়াতে যিখিনি পেলাইছে জাবৰ এই উঠাই লৈ যায় অন্য ঠাইত পেলাব লাগে আৰু নহ'লে আমি নাহৰগুৰি আঞ্চলিক বিনিয়োগ সমিতিৰ জৰিয়তে অন্য বেলেগ ব্যৱস্থা ল'বলৈ বাধ্য হ'ম চাওক আমাৰ ডিমৰীয়াৰ যিবিলাক সম্পদ আমাৰ ডিমৰীয়াৰ যিকেইখন বিলকেইখন বিলকেইখন অস্তিত্বৰ সংকটত পৰিছে আপোনালোকে দেখিছে এতিয়া দেখা পালে যে কেনেধৰণে ডাম্পিং গ্ৰাউণ্ডত পৰিণত কৰিছে আমাৰ বমানী বিলখন কোনো দুষ্কৃতিকাৰীয়ে যোৱাকালি আহি গাড়ীৰে আনি আমাৰ এই বমানী বিলৰ লেতেৰা পেলাইছে তাৰ আগতেও পেলাইছে আমি বুলি গম পাইছোঁ গতিকে এই ক্ষেত্ৰত আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ এনেধৰণে যাতে লেতেৰা পেলাই আমাৰ এই বমানী বিলখন ডাম্পিং গ্ৰাউণ্ডত পৰিণত কৰিছে আমি হাতযোৰ কৰিছোঁ আপোনালোকৰ প্ৰশাসনক আৰু আমি স্থানীয় চাৰ্কুল অফিচাৰ আৰু আৰক্ষী থানাতো আমি আজি অৱগত কৰিম এই বিষয়ত যে যিয়ে এই কাৰ্য কৰিছে যিয়ে এই বেয়া কাম কৰিছে যাৰ মনত এনেধৰণৰ বেয়া চিন্তাসমূহ আহিছে তেনেধৰণৰ ব্যক্তিক সোনকালে কৰায়ত্ব কৰক আৰু আমাৰ এই ডিমৰীয়াৰ ঐতিহ্য বমণী বিল বা বিভিন্ন বিলসমূহ ৰক্ষাৰ কাৰণে আপোনালোকে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনালোঁ পোনপ্ৰথমতে আপোনালোকক লগতে নাহৰগুৰি আঞ্চলিক মিনোদয়ন সমিতিৰ সমূহ বিষয়বীয়াক এই বমানী বিলৰ সমীপত উপস্থিত হোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ দুদিনমান আগতে এটা কথা আমি গম পাইছোঁ কোনোবাই দুষ্কৃতিকাৰী ব্যক্তিয়ে ৰাতি এই ডাঙৰ গাড়ীৰে আহি লৈ আহি ইয়াতে যথেষ্ট জাবৰ এই বোমা বিলখনত পেলাই দিছে আমি সকলোৱে জানো এই বিলখনৰ প্ৰতি সমগ্ৰ ডিমৰীয়াবাসী ৰাইজৰ আৱেগ এটা জড়িত হৈ আছে আমি সকলোৱে জানো ইয়াত বিভিন্ন ধৰণৰ মাছ কাছত বসবাস কৰে সময়ে সময়ে ইয়াত নানান ধৰণৰ বাহিৰা বিভিন্ন ধৰণৰ পৰিভ্ৰমী ইয়াত পক্ষী দেখিবলৈ পোৱা যায় আৰু এনে অৱস্থাত কোনোবা দুষ্কৃতিকাৰীয়ে ডাঙৰ গাড়ীৰে আহি একদম বহু ইয়াত জাবৰ জোথৰ পেলাই দিছে ইয়াত কাছৰ বটল আছে লহাৰ টুকুৰা আছে প্লাষ্টিক বটল আছে বিয়েৰ তথা ঠাণ্ডাৰ এই কেন আছে প্লাষ্টিকৰ টোপোলা আছে এনেকুৱা যদি তেওঁলোকে এইবিলাক কৰে তেতিয়া বিলখন একদম নষ্ট হৈ যাব সেইকাৰণে আজি আমি কিছুমান সচেতন ব্যক্তি লৈ গতিকে লগতে নাহৰগুৰি আঞ্চলিক বিনয়ন সমিতিৰসমূহ বিষয়ববীয়া আৰু গোমৰীয়াৰ স্থানীয় ৰাইজ গোটেই ইয়াতে মিলিত হৈছোঁ আৰু আমি এতিয়া চিন্তা এটা চিন্তা চৰ্চা কৰিছোঁ আজিয়ে আমি স্থানীয় আৰক্ষী থানাত আমি এজাহাৰ এখন দিম আৰু লগতে ৰাজচক্ৰ বিষয়া মহোদয়ক অনুৰোধ জনাম আৰু লগতে আপোনালোকৰ জৰিয়তে স্থানীয় বিধায়ক তথা মুখ্যমন্ত্ৰীলৈ এটা অনুৰোধ জনাইছোঁ অতি সোনকালে এই দোষীক কৰায়ত্ব কৰি উচিত শাস্তি তেওঁক দিব লাগে আৰু লগতে তেখেতৰ জৰিয়তে এই গোটেইখিনি ইয়াতে যিখিনি পেলাইছে জাবৰ এই উঠাই লৈ যায় অন্য ঠাইত পেলাব লাগে আৰু নহ'লে আমি নাহৰগুৰি আঞ্চলিক বিনিয়োগ সমিতিৰ জৰিয়তে অন্য বেলেগ ব্যৱস্থা ল'বলৈ বাধ্য হ'ম চাওক আমাৰ ডিমৰীয়াৰ যিবিলাক সম্পদ আমাৰ ডিমৰীয়াৰ যিকেইখন বিলকেইখন বিলকেইখন অস্তিত্বৰ সংকটত পৰিছে আপোনালোকে দেখিছে এতিয়া দেখা পালে যে কেনেধৰণে ডাম্পিং গ্ৰাউণ্ডত পৰিণত কৰিছে আমাৰ বমানী বিলখন কোনো দুষ্কৃতিকাৰীয়ে যোৱাকালি আহি গাড়ীৰে আনি আমাৰ এই বমানী বিলৰ লেতেৰা পেলাইছে তাৰ আগতেও পেলাইছে আমি বুলি গম পাইছোঁ গতিকে এই ক্ষেত্ৰত আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ এনেধৰণে যাতে লেতেৰা পেলাই আমাৰ এই বমানী বিলখন ডাম্পিং গ্ৰাউণ্ডত পৰিণত কৰিছে আমি হাতযোৰ কৰিছোঁ আপোনালোকৰ প্ৰশাসনক আৰু আমি স্থানীয় চাৰ্কুল অফিচাৰ আৰু আৰক্ষী থানাতো আমি আজি অৱগত কৰিম এই বিষয়ত যে যিয়ে এই কাৰ্য কৰিছে যিয়ে এই বেয়া কাম কৰিছে যাৰ মনত এনেধৰণৰ বেয়া চিন্তাসমূহ আহিছে তেনেধৰণৰ ব্যক্তিক সোনকালে কৰায়ত্ব কৰক আৰু আমাৰ এই ডিমৰীয়াৰ ঐতিহ্য বমানী বিল বা বিভিন্ন বিলসমূহ ৰক্ষাৰ কাৰণে আপোনালোকে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনালোঁ যিকোনো খবৰৰ বাবে ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল থ্ৰী জিৰ' আৰু ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল ওৱান জিৰ' নম্বৰত